যোৱা নটা বছৰে অৰ্থাৎ 2014ৰ পৰা 2023লৈকে নটা বছৰ সম্পূৰ্ণ নৱম বৰ্ষ বুটি উপলক্ষে আমি সমগ্ৰ ভাৰতবৰ্ষতে ভাৰতীয় জনতা পাৰ্টীয়ে মহাসম্পৰ্ক অভিযান মহাজন সম্পৰ্ক অভিযান এই কাৰ্যক্ৰম হাতত লৈছিলোঁ। আজি মহাজন সম্পৰ্ক অভিযানৰ অংশ হিচাপে আমি সমাজৰ কিছুমান প্ৰবুদ্ধ নাগৰিক অপিনিয়ন মেকাৰ সমাজক বিভিন্ন ধৰণে পৰিচালিত কৰা সমাজক নেতৃত্ব দিয়া সন্মানৰ ব্যক্তিসকলৰ বিভাগ গৈ মোদীজীৰ নেতৃত্বত ভাৰতবৰ্ষত হোৱা উন্নয়নৰ কাম কাজৰ সঠিয়ান তেখেতসকলৰ হাতত অৰ্পণ কৰিছোঁ। লগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত লোৱা চৰকাৰখনীয় আঁচনিৰ বিষয়ে আমি তেখেতসকলৰ ওচৰত গৈছোঁ, তেখেতসকলৰ মত বিনিময় কৰিছোঁ, খবৰ লৈছোঁ কেনেদৰে আছে। ঠিক তেনেদৰে আমি দুয়োখন চৰকাৰে কৰা কাম কাজৰ কিছু আভাস তেখেতসকলৰ লগত মত বিনিময় কৰিছোঁ বা তেখেতসকলৰ কৈছে, কিছু উপদেশ দিছে, কিছুমানে খুব ভাল পাইছে, কিছুমানে উপদেশ দিছে। আৰু দুটা এটা কথা নিশ্চিতভাৱে আমাৰো ভাল লাগিছে আৰু সেই অংশ হিচাপে আজি ভৱিষ্যতে আমি কেইবাটাও পৰিয়ালৰ ঘৰ গ'লোঁ, আমাৰ চাৰু বাইদেউৰ ঘৰত গ'লোঁ, লগতে আমাৰ পুৰণা ডেকাৰ ঘৰত আৰু আমাৰ লক্ষী ৰাজবংশী ডাঙৰীয়াৰ ঘৰত মহাজনক দিছিলে, চন্দ্ৰ বড়ো ডাঙৰীয়াৰ ঘৰত আহি তেখেতৰ দুটা শিক্ষক তেওঁ আমাৰ বহুখিনি কথা ক'লে, চৰকাৰৰ ওপৰত সন্তুষ্ট আছে আৰু ইয়ে প্ৰতিমান কৰিছে যে অহা 2024ত যি লোকসভা নিৰ্বাচন হ'ব এই নিৰ্বাচনত পুনৰবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত।